এগছি অসাধারণ বন্তি, বন্তি গছিৰ নাম অসম বন্তি। বিশ্ব পরিবেশ দিবসৰ দিনা আমি আপোনালোকক দেখুৱাম এগছি বিশেষ বন্তি। জিগছ বন্তি আপুনি দেখাৰ দৰে সাধাৰণ বন্তি নহয়, এই বন্তি গছিৰ আছে বিশেষ বৈশিষ্ট্য। অসম বন্তি জিগছি বন্তি প্ৰকৃতিৰ নিয়মৰ বিপৰীতে প্ৰজ্বলিত হয়। প্ৰকৃতিৰ চিৰাচৰিত নিয়মৰ বিপৰীতে ওলোটাকৈ প্ৰজ্বলিত হোৱা এজন অসমীয়াই নিৰ্মাণ কৰা বন্তি গছৰ নাম অসম বন্তি। 1978 চনত তেজপুৰৰ বিশিষ্ট স্থপতি লম্বোদৰ হাজৰিকাই ভেকুৱাম তত্ত্ব ব্যৱহাৰ কৰি নিৰ্মাণ কৰিছিল প্ৰকৃতিৰ লগত ভাৰসাম্য ৰাখিব পৰা এই চাকি গছি। তাৰ পিছত ইয়াক পূৰ্ণৰূপ দিয়ে পুত্ৰ অনুপ হাজৰিকাই। চাকিগছিয়ে অক্সিজেন উৎপাদন কৰে। নেচাৰত থকা যে গছৰ যিটো কেৰেক্টাৰ, কাৰ্বন ডাই অক্সাইডটো খাই পেলাই অক্সিজেনটো ক্ৰিয়েট কৰে, ইয়াত সেই চিষ্টেমটো ক্ৰিয়েট কৰিব পৰা যায়। তাৰমানে সেই স্প্ৰেডাৰ আৰু দুটামান বস্তু লগাই দিলে তেতিয়া ইয়াত পলিউশ্যন যিটো আছে, তাৰমানে এই পলিউশ্যনটো টানি পেলাই সি ডাইজেষ্ট কৰি নেচাৰেল ফৰ্মেটত ইয়াক মানে ৰিচাৰ্কেল কৰি থাকিব পাৰে। দেখাত সাধাৰণ হলেও চাকিগছিৰ আছে বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড শোষণ কৰি অক্সিজেন উৎপাদন কৰিব পৰা ক্ষমতা। প্ৰাকৃতিক পদ্ধতিৰ অৱলম্বনেৰে বিজ্ঞানৰ সূত্ৰৰে নিৰ্মাণ কৰা অসম বন্তিৰ নিৰ্মাণৰ তত্ত্বই অনাগত দিনত চন্দ্ৰ মংগলত অক্সিজেন উৎপাদন কৰাৰ ক্ষেত্ৰত বিজ্ঞানী মহলক সহায় কৰিব বুলি দাবী কৰে অনুপ হাজৰিকাই। পৰিৱেশৰ ভাৰসাম্য ৰক্ষাত সহায়ক হ'ব পৰাকৈ নিৰ্মাণ কৰা অসম বন্তিৰ জৰিয়তে অনাগত দিনত ন ন উদ্ভাৱন হোৱা সম্ভাৱনা বহন কৰিছে এইগৰাকী অসমীয়াই। কেমেৰাত অনুপ চালৈৰ সহযোগত বিষ্ণু শইকীয়া, নিউজ 18, অসম নৰ্থ ইষ্ট।